মৰমৰ শিক্ষাৰ্থীসকল আজি আমি অনুশীলনী 12 ডিৰ এক নম্বৰ প্ৰশ্নটো আৰম্ভ কৰোঁ আহা আমাৰ 12টো আছিলে ট্ৰেপেজিয়ামৰ কালি তোমালোকে নিশ্চয় মনত আছে তোমালোকৰ ট্ৰেপেজিয়ামৰ কালি কি আছিলে ট্ৰেপেজিয়ামৰ কালি আছিলে হাফ পূৰণ সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ সিহঁতৰ মাজৰ দূৰত্ব আৰু সিহঁতৰ মাজৰ দূৰত্বটোক আমি উন্নতি বুলিও ক'ব পাৰোঁ কাৰণ সিহঁতৰ মাজৰ ডিষ্টেঞ্চ এইটো হাইট উন্নতি গতিকে আমাৰ এই প্ৰশ্নটো ছয় এক নম্বৰত কি দিয়া আছে এ বি চি ডি এটা ট্ৰেপেজিয়াম য'ত এ বি সমান্তৰাল চি ডি বুলি কৈ দিছে এইটো তোমাৰ চিত্ৰটো ইমান ইম্পৰ্টেণ্ট নহয় নাকিলেও হয় যদি তোমালোকৰ এ বি চি ডি এটা ট্ৰেপেজিয়াম হয় এইটো এ বি চি ডি এটা ট্ৰেপেজিয়াম হয় তেতিয়া তোমালোকক কৈ দিছে এ বি সমান্তৰাল চি ডি অ'কে আৰু তোমালোকক এইচ মানে উন্নতি বুজাইছে কালি দিয়া আছে এ ৰে বুজাইছে আৰু তোমালোকক খালী ঠাই এক্স বুলি কৈছে এইটো পূৰ কৰিব দিছে আমাৰ প্ৰথম এক নম্বৰটো মই কৰি দিয়া নাই তোমালোকক মই ইয়াতে কেইটামান কৰি দিম দুই এটা তোমালোকৰ থাকিব সেইকেইটা তোমালোকে নিজেই কৰিবা দুই নম্বৰ প্ৰশ্নটোত তোমালোকৰ দিয়া আছে এ বি বাহু তিনি মিটাৰ চি ডি বাহুৰ জোখ 1.2 চেণ্টিমিটাৰ উন্নতি এইচ মানে দিয়া আছে 10 চেণ্টিমিটাৰ আৰু কালি উলিয়াব লাগে প্ৰথমতে তোমালোকে দিয়াখিনি মন কৰা দেখিবা তোমালোকৰ বাহুটো দিয়া আছে মিটাৰত কিন্তু এ বি বাহু দিয়া আছে মিটাৰত চি ডি বাহু দিয়া আছে তোমালোকৰ চেণ্টিমিটাৰত আৰু উন্নতিটো দিয়া আছে চেণ্টিমিটাৰত গতিকে মই একে এককত সলনি কৰি ল'ব লাগিব যিহেতু দুটা মোৰ চেণ্টিমিটাৰত আছে সেইকাৰণে মই এই মিটাৰটো চেণ্টিমিটাৰত সলনি কৰি লওঁ তোমালোকে দিয়া আছেখিনি প্ৰথম লিখি ল'বা হ'ব মই আকৌ দিয়া আছে বুলি ইয়াতে লিখা নাই মই প্ৰশ্নটোতে এইখিনিতে কৰি দিছোঁ সমাধান ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ ইয়াতে মই দিয়া আছে বুলি লিখি ল'লোঁ দিয়া আছে এ দিয়া আছে তিনি মিটাৰ মই চেণ্টিমিটাৰ আনিলে কিহৰে পূৰণ কৰিম এশৰে হৈ যাব 300 চেণ্টিমিটাৰ বাকীখিনি তোমালোকৰ দিয়াই আছে হা এতিয়া মই সমান্তৰিকৰ চৰি ট্ৰেপেজিয়ামৰ কালিৰ সূত্ৰটো লিখি লওঁ ট্ৰেপেজিয়ামৰ কালি তাৰ সূত্ৰটো কি ভালদৰে মন কৰিবা দেই সূত্ৰবোৰ হাফ পূৰণ সমান্তৰাল বাহু দুটাৰ যোগফল এইখিনি মচি দিছোঁ দেই চিত্ৰটো তোমালোকৰ ইয়াতে নাকিলেও হয় অকাতি মানে একদম কম্পালচৰি নহয় আঁকি ল'লেও কৰি ল'ব পাৰা সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ সিহঁতৰ মাজৰ দূৰত্ব প্ৰশ্নটোত তোমালোকক এতিয়া চিম্বলখিনি একৰ্ডিং টু কুৱেশ্যন প্ৰশ্নত দিয়া মতে বহুৱাই দিব পাৰা ইয়াতে মোৰ ট্ৰেপেজিয়ামৰ কালি তাক মই বুজাইছোঁ এ ৰে হাফ সমান্তৰাল বাহু দুটাৰ কি কি আছে তোমাৰ এ বি বাহু যোগ চি ডি বাহু আৰু সিহঁতৰ মাজৰ দূৰত্ব হৈছে এইচ কাৰণ উন্নতিটো এইচ বুলি কৈ দিছে ইয়াতে তোমালোকৰ যিকেইটা মান যেনেকৈ দিয়া আছে হিচাপে বহুৱাই যোৱা তোমালোকৰ কালিৰ ঠাইত লিখিব পাৰোঁ মই এক্স হাফ এইটো উলিয়াব দিছে এ বি বাহুৰ জোখ পালোঁ মই কনভাৰ্ট কৰাৰ পিছত 300 এইটো পালোঁ 1.2 একক চেণ্টিমিটাৰ আছে পূৰণ এইচ মানে হ'ল 10 এককটো কি হৈ গ'ল বৰ্গ চেণ্টিমিটাৰ এতিয়া তোমালোকে এইটো যোগ কৰি দিব পাৰা হাফ 300 যোগ এইটো তোমালোকে যোগটো নিশ্চয় মনত আছে কেনেকৈ কৰি 300 1.2 দশমিকৰ পিছত শূন্য লগাই দিয়া 2 1 আৰু 0 3 হ'ল তাৰমানে তোমালোকৰ এইটো দশমিকৰ পূৰণ যোগ কৰিলে পাবা 301.2 দহেৰে পূৰণ কৰিব পাৰোঁ একক হ'ল বৰ্গ চেণ্টিমিটাৰ এতিয়া মই দহেৰে পূৰণ কৰি লৈ লওঁ তেতিয়া মই দশমিক বিন্দুটো উঠি যাব হাফ পূৰণ 3102 হৈ যাব বৰ্গ চেণ্টিমিটাৰ এতিয়া দুইৰে কাটাকাটি কৰিব পাৰোঁ কাটাকাটি কৰিলে আমাৰ কি হ'ব দুইৰে কাটি দিওঁ 1506 অৰ্থাৎ 1506 বৰ্গ চেণ্টিমিটাৰ এইটো হ'ল তোমালোকৰ দুই নম্বৰ চলিউশ্যন দুই নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব এইবাৰ মই নেক্সট কুৱেশ্যন নম্বৰ চি লৈ যাওঁ তিনি নম্বৰটোলৈ এ বি বাহু চি ডি বাহু ইয়াৰে আমাক তিনিটা দিয়া থাকিব এটা উলিয়াব লাগে তিনি নম্বৰ প্ৰশ্নটোত তোমালোকৰ দিয়া আছে এ বি বাহু উলিয়াব দিছে এ বি বাহু দিয়া আছে এক্স একক দিয়া নাই চি ডি দিয়া আছে 3 মিটাৰ তাৰপিছত এইচটো দিয়া আছে 5 মিটাৰ
আৰু কালি দিয়া আছে 105 বৰ্গ সেন্টিমিটাৰ বৰ্গমিটাৰ তোমালোকে মন কৰা এই প্ৰশ্নটোত তোমালোকৰ এককবোৰ একে দিয়া আছে একে একত আছে মিটাৰত আছে এটো মিটাৰত আছে এটো বৰ্গমিটাৰত আছে তাৰ মানে আমাৰ ইয়াতে একক হলনি কৰিব নালাগে প্ৰথমতে তোমালোকে আগতে মই কোৱাৰ ধৰণে দিয়া আছে কিনি লিখি লবা লিখি উঠি মই কি কৰিম আমাৰ সূত্ৰটো লিখিম সূত্ৰটোত মই দিয়া মানবোৰ বহুৱাই যাম ওকে এটা আমাৰ এই সূত্ৰত প্ৰথমতে দিয়া আছে বুলি লাইনটোকে লিখিবা মই প্ৰশ্নটোকে আকৌ এবাৰ লিখি দিয়া নাই আৰু সেইটো তোমালোকে চলিউশ্যন কৰোঁতে লিখিবা তাৰমানে এক্সামত সদায় কুৱেশ্যন পেপাৰৰ পৰা কি দিয়া আছে সেইখিনি আমাৰ বহীত লিখি ল'ব লাগে এইখিনি মই সূত্ৰ লিখিলোঁ এতিয়া মই নিজৰ মানবোৰ বহুৱাই যাওঁ সিহঁতৰ মানবোৰ বহুৱাই যাওঁ এই মানটো মোক দিয়া আছে কিমান কালি 105 হাফ এবি মানে হৈছে এক্স চিডি বাহুৰ যোগ দিয়া আছে 3 আৰু এইচৰ মান দিয়া আছে 5 এককটো মই শেষত লিখিম কাৰণ এইটো সমীকৰণ সমাধান কৰিব লাগিব গতিকে মই এইটো চিম্পলিফাই কৰিবৰ কাৰণে মই একেলগে কৰি গৈছোঁ তোমালোকে তলে তলে কৰিবা 105ৰ লগত এই হাফটো মই বাওঁহাতলৈ নিয়ে হৰণ হৈ আছিলে পূৰণ হৈ যাব 5 এফালে পূৰণ হৈ আছে গতিকে এফালে আনিলে হৰণ হ'ব এফালে থাকি গ'ল এক্স প্লাছ 3 এতিয়া মই এইটো কাটা কাটি কৰিব পাৰোঁ 5ৰে 2 1 21 হ'ল তাৰমানে মই কিমান পালোঁ 21 দুগুণ 42 আৰু এইটো হ'ল এক্স প্লাছ 3 তিনিটোক মই এই বাওঁহাতলৈ লৈ আনো 42 বিয়োগ 3 তিনি হৈ গ'ল এক্স তাৰমানে মই এক্স মানে কিমান পালোঁ 39 কি বুজাইছে এ বি বাহু এতেকে এ বি বাহু সমান 39 মিটাৰ চলিউশ্যনটো ধৰিব পাৰিছা নিশ্চয় হ'ব এবাৰ আমি নেক্সট কুৱেশ্যন নাম্বাৰ D2 কৰি দিওঁ নেক্সট মই কুৱেশ্যন নাম্বাৰ D লৈ গৈছোঁ এ বি বাহু দিয়া কি কি দিয়া আছে মই লিখি দিম কুৱেশ্যনটোৰ পৰা এতিয়া এক মিনিট ৰখা মোক কিতাপৰ পৰা প্ৰশ্নটো চাই লৈছোঁ এ বি বাহুৰ জোখ দিয়া আছে 15 চেণ্টিমিটাৰ D2 কৰিছোঁ দেই এ বি বাহুৰ জোখ দিয়া আছে 15 চেণ্টিমিটাৰ চি ডি বাহুৰ জোখ দিয়া আছে 23 চেণ্টিমিটাৰ এইচৰ মানটো এবাৰ দিয়া নাই আৰু এই মানটো দিয়া আছে 133 বৰ্গ চেণ্টিমিটাৰ মাত্ৰ তোমালোকৰ চলিউশ্যনছবোৰ অলপ অলপ বেলেগ বেলেগ বাকীখিনি তোমালোকে সদায় একে প্ৰচিডিঅৰ দি ষ্টাৰ্ট কৰিবা দিয়া আছে বুলি লিখি লোৱা সূত্ৰ লিখি লোৱা তাৰপিছত যি যি মান দিয়া আছে সেইখিনি লিখি কেলকুলেশ্যনটো কৰি দিয়া ইয়াতে তোমালোকৰ এ দিয়া আছে 133 হাফটো থাকক তেনেকেই এ বি বাহুৰ যোগ দিয়া আছে 15 চি ডি বাহুৰ যোগ দিয়া আছে 23 আৰু এইচটো আমাৰ থাকি গ'ল এইচ মানে তোমালোকে এক্স বুলি লিখি ল'ব পাৰা এতিয়া কেলকুলেশ্যনটো কৰা 133 হাফ প্ৰথমতে বন্ধনীৰ মাজৰ যোগটো আমি এইটো চৰি এইটো যোগ চিন দেই যোগটো কৰি লওঁ 5 3 8 2 1 3 পূৰণ এইচ এইটো কাটা কাটি কৰি দিওঁ 19 তাৰমানে মই এতিয়া এইচৰ মানটো কিমান পালোঁ 133 তলত আহি গ'ল ডিভাইডেড বাই 19 এতিয়া তোমালোকে জানা 19 7 গুণ 133 হয় গতিকে এইটো হ'ল 7 তাৰমানে এইচ বুলি মই এইচৰকে ৰাখিলোঁ এক্স লিখিলেও হ'লহেঁতে এতেকে আমি ইয়াৰ পৰা পালোঁ উন্নতি কিমান 7 লাষ্টত একক লিখি দিবা একক আছিলে আমাৰ চেণ্টিমিটাৰত সদায় আৰম্ভণি কৰোঁতে চাবা এককটো মিলি আছেনে নাই আৰু শেষত তোমালোকে আকৌ উত্তৰত একক লিখিব নাপাহৰিবা মই ইয়াৰে আৰু এটা প্ৰশ্ন কৰি দিওঁ F2 কৰি দিওঁ তোমালোকক একেধৰণৰ প্ৰশ্ন তোমালোকে নিশ্চয় চলিউশ্যনটো ধৰিব পাৰিছা চলিউশ্যনৰ প্ৰচিডিঅৰটো এফত তোমালোকৰ এ বি বাহুৰ জোখ দিয়া আছে 25 চেণ্টিমিটাৰ চি ডি বাহুৰো জোখ দিয়া নাই এক্স বুলি কৈছে এইচ দিয়া আছে 7 চেণ্টিমিটাৰ তাৰপিছত তোমালোকৰ এ কালিটো দিয়া আছে 140 বৰ্গ চেণ্টিমিটাৰ হ'ল এতিয়া আমি এতিয়া কি কৰিম এই প্ৰশ্নটো চোৱা এই প্ৰশ্নটোতো আমাৰ আগৰ লগত একেধৰণৰে হয় মই মানখিনি আকৌ বহুৱাই যাওঁ মানখিনি বহুৱাই গ'লে মই ইয়াতে পালোঁ 140 এই মানে হাফ এ বিটো তোমালোকৰ দিয়া আছিলে 25 এক্স বাহুটোৰ জোখ
উন্নতি দিয়া আছে এইচ সেভেন গতিকে মই এইটো কাটাক পূরণ করব লাগিব এশ চল্লিশৰ লগত দুইটো ইফালে লৈ গলো দুই হল হরণ আহি গল সাত আর এইটো হল পঁচিশ যোগ এক্স এইটো দুইরে কৰিলো শূন্য গতিকে আমি কিমান পালো চল্লিশ সমান পঁচিশ যোগ এক্স গতিকে এক্স মানে কিমান পালো চল্লিশ বিয়োগ পঁচিশ তার মানে এক্স ইকুয়াল টু পালো পোন্ধৰ হব গতিকে আমার ইয়াতে এক্সে কি বুঝাইছে সি ডি বাহু সি ডি বাহুর যোগ হল তোমালোকর পোন্ধৰ আর এককটো কি আছে সেন্টিমিটার হল এবার আমি নেক্সট কোয়েশ্চনটোলে যাও কোয়েশ্চন নাম্বার এফ জি জি নম্বর প্রশ্নটোত মই প্রথমতে প্রশ্নটো মচি লৈ লিখি দি আছো ৰবা গোটে প্ৰচিডিয়ৰখিনি একেই প্ৰথম প্ৰশ্নকেইটাৰ হা এ বি বাহু দিয়া আছে এক্স চি ডি বাহু দিয়া আছে তোমালোকৰ টুৱাইচ এক্স এইচ উন্নতি দিয়া আছে বাৰ চেণ্টিমিটাৰ তাৰপিছত তোমালোকৰ কালি দিয়া আছে এশ আশী বৰ্গ চেণ্টিমিটাৰ এতিয়া তোমালোকে আগৰ ধৰণে প্ৰথমতে আমি সূত্ৰটো লিখি ল'লোঁ এই গোটেইখিনি বস্তু আমাৰ প্ৰত্যেকটা কুৱেশ্যনতে মন কৰিছা চাগে আমাৰ প্ৰত্যেকটা কুৱেশ্যনতে এই পৰ্চনটো একে ট্ৰেপেজিয়ামৰ কালি হাফ পূৰণ সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ সিহঁতৰ মাজৰ দূৰত্ব মানবোৰ বহুৱাই ল'লোঁ এতিয়া মই নজনাখিনি বহাওঁ অঁ চৰি জনা বস্তুখিনি বহাই লওঁ এশ আশী এইটো হাফ এ বি বাহুৰ যোগটো দিয়া আছে এক্স দুটা আনলোন টুৱাইচ এক্স আৰু এইচৰ মানটো দিয়া আছে বাৰ এককটো বৰ্তমান মই নিলিখোঁ দুইৰে বাৰক কাটিব পাৰিম থাকি গ'ল ছয় হ'ল এতিয়া আমাৰ নেক্সট পাৰ্টটো কি হ'ব তেনেহ'লে ওৱান হাণ্ড্ৰেড এণ্ড এইটি ইজ ইকুৱেল টু দুটা যোগ কৰিব পাৰোঁ সদৃশ পদ টু এক্স প্লাছ এক্স হৈ গ'ল থ্ৰী এক্স পূৰণ ছিক্স অ'কে তো তাৰমানে আমি ইয়াৰ পৰা কি পালোঁ এশ আশী ডিগ্ৰী সমান এইটিন এক্স ইয়াৰ পৰা মই এক্সৰ মানটো উলিয়াই ল'ব পাৰোঁ তেনেহ'লে মই ইয়াৰ পৰা এক্সৰ মানটো উলিয়াই লওঁ ইয়াৰ পৰা পালোঁ এক্স ইকুৱেল টু ওৱান হাণ্ড্ৰেড এণ্ড এইটি ডিভাইডেড বাই এইটি তাৰমানে এক্স ইকুৱেল টু দহ তাৰমানে তোমালোকে এতিয়া এ বি বাহু পালা এ বি বাহুটো দিয়া আছিলে এক্স গতিকে দহ আৰু এককটো আমাৰ কি দিয়া আছিলে চেণ্টিমিটাৰ সেইকাৰণে এ বি বাহুৰ যোগ হ'ল দহ চেণ্টিমিটাৰ তাৰপিছত তোমালোকক আকৌ চি ডি বাহুৰো যোগ লিখিব লাগিছিলে এইটোত হয়নে গতিকে মই এতিয়া চি ডি বাহুটো লিখি দিম চি ডি বাহু কিমান হ'ল চি ডি বাহু সমান টুৱাইচ এক্স তাৰমানে টু ইণ্টু টেন চেণ্টিমিটাৰ অৰ্থাৎ বিছ চেণ্টিমিটাৰ হ'ব ইয়াতে তোমালোকৰ বাকী যিকেইটা কুৱেশ্যন ৰখি গৈছে সেইকেইটা তোমালোকে নিজেই কৰিবা আজিলৈ থৈছোঁ থেংক ইউ